কলিয়াবৰৰ জনাঞ্চলত পুনৰ বনৰজাৰ সন্ত্ৰাস। বাঘক লৈ হৈছৈ এখন গাঁৱত। কলঙৰ পাৰত বাঘ দেখি প্ৰাণ বচাই পলাই সাৰে এগৰাকী মহিলা। কলিয়াবৰৰ বৰ ভকতীত পুৱাই বনৰজাৰ সন্ত্ৰাস। এঘৰৰ বাৰীৰ পৰা বনৰজাই চুচুৰালে ছাগলী। ইতিমধ্যে ঘটনাস্থলীত বন বিভাগৰ লোক উপস্থিত হৈছে। আমি দেখুৱাইছোঁ দৃশ্যাংক এনেদৰে কলিয়াবৰৰ জনাঞ্চলত পুনৰ বনৰজাৰ সন্ত্ৰাস। বাঘক লৈ হৈছৈ এতিয়া গাঁওখনত। কলঙৰ পৰা বাঘ দেখি কোনোমতে প্ৰাণ বচালে এগৰাকী মহিলাই। কলিয়াবৰৰ বৰ ভকতীত পুৱাই বনৰজাৰ সন্ত্ৰাস। এঘৰৰ বাৰীৰ পৰা ইতিমধ্যে বনৰজাই চুচুৰাই নিলে ছাগলী। ইতিমধ্যে ঘটনাস্থলীত বন বিভাগৰ লোক উপস্থিত হৈছে। ৰাতিপুৱা প্ৰায় 6:30 বজাত আমাক এই বৰভগতী এগৰাকী মানুহে খবৰ দিয়ে বাঘ এটা ওলাইছে বুলি। তাৰপৰা আমি তাতে ৰৈ থাকোঁ, বাঘটো প্ৰত্যক্ষ কৰিব পৰা নাই কিন্তু খোজ পাইছোঁ। এতিয়া বাঘটো আকৌ বৰভগতীৰ পৰা পাৰ হৈ ঢেকিয়াললৈ আহি এঘৰ মানুহৰ পিছফালৰ পৰা ছাগলী এটা নিলে বুলি তেওঁলোকে কৈছে। আমি এতিয়া সেই জংঘলো চলাথ কৰিছোঁ কিন্তু বাঘটো আমি এতিয়ালৈকে নিজেই দেখা নাই, কিন্তু ছাগলীটো নিয়াটো সত্য।